নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেল প্ৰজ্ঞা আসামলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো হ'ব পাৰ্ট টু, ক্লাছ টেনৰ পোহৰ, প্ৰতিফলন আৰু প্ৰতিসৰণ, এই পাঠটোৰ আজি পাৰ্ট টু হ'ব। ঠিক আছে, পাৰ্ট ওৱানত আমি ফকাছ দৈৰ্ঘ্য, ভাজ ব্যাসাৰ্ধ বা দাপোণৰ বিষয়ে আলোচনা কৰিলোঁ। এতিয়া আমি পাৰ্ট টুটো আলোচনা কৰিম। ঠিক আছে, পাৰ্ট টুটো আমি ষ্টাৰ্ট কৰোঁ। পাৰ্ট টুত আজি আমি পঢ়িম মানে দাপোণত কিদৰে পোহৰৰ প্ৰতিফলন হয়। গোলাকাৰ দাপোণত প্ৰথমতে মই অৱতল দাপোণ লৈছোঁ, তো অৱতল দাপোণত কিদৰে পোহৰৰ প্ৰতিফলন ঘটে সেইখিনি কথা আমি প্ৰথমতে আলোচনা কৰিম। ঠিক আছে, তো ভিডিঅ'টো চাই থাকিবা। চ' প্ৰথমতে আমি আহিম অৱতল দাপোণ। অৱতল দাপোণত পোহৰৰ প্ৰতিফলন, অৱতল দাপোণত পোহৰৰ প্ৰতিফলন। ঠিক আছে, তো অৱতল দাপোণতনো কেনেকৈ পোহৰ প্ৰতিফলিত হয় সেই কথাখিনি আমি অকণমান জানিম। তো নাম্বাৰ 1.2, ইয়াতে চাৰিটা নিয়ম আছে। প্ৰথমতে মই এখন অৱতল দাপোণ আঁকিছোঁ, চাবা, এইখন এখন তোমালোকৰ অৱতল দাপোণ, হয়নে? তো ইয়াতে মই আগতে কৈছোঁ, এইডাল হ'ল মুখ্য অক্ষ, এইটো হ'ল তোমালোকৰ মেৰু, এইটো হ'ল তোমাৰ ভাস্কেন্দ্ৰ। আৰু মেৰু আৰু ভাস্কেন্দ্ৰৰ একেবাৰে সোমাজতে তোমালোকৰ ফকাছ বিন্দুটো আছে, বা ইয়াক অসমীয়াত নাভি বিন্দু বুলিও কয়। তো এতিয়া আমি যেতিয়া বস্তুবিলাক দেখিম বা দাপোণ এখনত মানে যেতিয়া প্ৰতিবিম্ব গঠন হ'ব, সেই প্ৰতিবিম্বটো কিদৰে গঠন হ'ব, মানে কেনেহেন হ'ব, যে যিটো লক্ষ্য বস্তু, ধৰি লোৱা মই দাপোণ এখনৰ সন্মুখত থিয় হৈ আছোঁ, তেনে ক্ষেত্ৰত ময়ে হ'ম লক্ষ্য বস্তু। হা, এতিয়া সেই মোৰ পৰা পোহৰটো গৈ দাপোণত পৰিব, তো দাপোণে সেই পোহৰটোক প্ৰতিফলিত কৰি বাহিৰলৈ পঠাই দিব, হয়। তো তেনেকৈ প্ৰতিবিম্ব গঠন হ'ব, সেইখিনি কথা আমি ভালদৰে শিকিম। ধৰি লোৱা ইয়াতে এটা লক্ষ্য বস্তু আছে। এতিয়া আকৌ লক্ষ্য বস্তু বুলি ক'লে কোনো ধৰণৰ নিৰ্দিষ্ট বস্তু নাথাকে, এই যিকোনো বস্তুৱে কি হৈ যাব পাৰে, লক্ষ্য বস্তু হৈ যাব পাৰে, যিকোনো বস্তু। যে মই এই মাৰ্কাৰডাল দাপোণৰ সন্মুখত ৰাখিছোঁ, তো এই মাৰ্কাৰডালে হৈ যাব লক্ষ্য বস্তু। যে মই নিজে গৈ তাতে থিয় হৈছোঁ, তেনেকুৱা ক্ষেত্ৰত মই নিজে হৈ যাম কি, লক্ষ্য বস্তু। তো ইয়াতে ধৰি লোৱা এটা লক্ষ্য বস্তু আছে, হয়, লক্ষ্য বস্তুৰ পৰা পোহৰ গৈছে, ধৰি লোৱা এই মুখ্য অক্ষৰ সমান্তৰালভাৱে গৈছে, এইটো পইণ্ট মনত ৰাখিবা। নিয়ম আছে, নিৰ্দিষ্ট নিয়মৰ মাজেৰে অৱতল দাপোণত পোহৰ প্ৰতিফলিত হয়। ধৰি লোৱা এইফালে কিবা এটা বস্তু আছে, সেই বস্তুটোৰ পৰা পোহৰ গৈছে, বহুতবিলাক গৈছে ৰশ্মি, তো মই এডাল আঁকিছোঁ, হয়নে? তো গৈ কেনেকৈ গৈছে, মুখ্য অক্ষৰ সমান্তৰাল, এইডাল মুখ্য অক্ষ, মুখ্য অক্ষৰ সমান্তৰালভাৱে গৈছে, গৈ দাপোণত পৰিছে, পৰিটো এইবাৰ কি হ'ব, প্ৰতিফলিত হ'ব। এই প্ৰতিফলিত হোৱাৰ পিছত সেই ৰশ্মিডাল সদায় কোনফালেদি পাৰ হৈ যাব, ফকাছৰ মাজেদি পাৰ হৈ আহিব। প্ৰতিফলিত হৈ কোনফালেদি পাৰ হৈ আহিব, ফকাছৰ মাজেদি পাৰ হৈ আহিব। নাম্বাৰ ওৱান নিয়ম, এইটো মনত ৰাখিবা। এইটো আমি ৰশ্মি চিত্ৰবিলাক আঁকিব লাগিব, এই ক'ত প্ৰতিবিম্ব গঠন হয়, কেনেকৈ প্ৰতিবিম্ব গঠন হয়, তাৰ ৰশ্মি চিত্ৰবিলাক আমি ডিটেইলছত আঁকিম। তো এইখিনি বস্তু তাত দৰকাৰ হ'ব। ঠিক আছে, তো আমি প্ৰথম পইণ্টটো গম পালোঁ যে মুখ্য অক্ষৰ সমান্তৰালভাৱে যিডাল পোহৰ ৰশ্মি যাব, সেইডাল প্ৰতিফলনৰ পিছত কাৰ মাজেদি ঘূৰি আহিব, ফকাছৰ মাজেদি ঘূৰি আহিব। ঠিক আছে, বুজি পালা? এতিয়া এক নম্বৰ পইণ্টটো এইটো মনত ৰাখিবা। তো ছেকেণ্ড পইণ্টটো হ'ব, ছেকেণ্ড পইণ্টটো আমাৰ, ধৰি লোৱা আৰু এখন অৱতল দাপোণ লৈছোঁ মই, মানে পোহৰ কোনফালেদি গ'লে কোনফালেদি খুন্দা খাই ঘূৰি আহে সেই কথাখিনি তোমালোকে বুজিব লাগিব। ঠিক আছে, এইটো তোমালোকৰ মেৰু, এইটো হ'ল ভাস্কেন্দ্ৰ, এইটো হ'ল ফোকাছ, হয়। এতিয়া এইফালে এটা লক্ষ্য বস্তু আছে, এটা লক্ষ্য বস্তুটোৰ পৰা পোহৰ, ধৰি লোৱা প্ৰথমটোত গ'ল মুখ্য অক্ষৰ সমান্তৰালভাৱে গ'ল, গৈ দাপোণত খুন্দা খাই ফকাছৰ মাজেৰে ঘূৰি আহিল,
এটা সেকেন্ডত যদি ইয়াৰ পৰা গৈ ধৰি লোৱা ফোকাসৰ মাজেদি পোহৰ ৰশ্মিডাল গ'ল, পোহৰ ৰশ্মিডাল কোনফালে দি গ'ল, ফোকাসৰ মাজেৰে গ'ল, গৈ ক'ত খুন্দা খালে, দাপোনত খুন্দা খালে। হয়, এতিয়া দাপোনত খুন্দা খোৱাৰ পিছত ই প্ৰতি এই ৰশ্মিডাল প্ৰতিফলিত হ'ব, হৈ ঘূৰি আহিব। তো কেনেকৈ ঘূৰি আহিব, প্ৰতিফলিত হৈ সি মুখ্য অক্ষৰ সমান্তৰালভাৱে ঘূৰি আহিব। নাম্বাৰ টু নিয়ম। তো এক নম্বৰ নিয়মত আমি পালোঁ কি, ৰশ্মিডাল যদি মুখ্য অক্ষৰ সমান্তৰালভাৱে গৈ দাপোনত প্ৰতিফলিত হয় তেতিয়া সি ফকাছৰ মাজেৰে ঘূৰি আহে, আৰু ৰশ্মিডাল যদি ফকাছৰ মাজেৰে গৈ দাপোনত প্ৰতিফলিত হয় তেতিয়া মুখ্য অক্ষৰ সমান্তৰালভাৱে ঘূৰি আহে। ঠিক আছে, আৰু এইবিলাক বস্তু বুজাৰ বাবে তোমালোকে আগৰ পাৰ্ট পাৰ্ট ওৱানটো চাবা হা, তেতিয়াহে এইটো পাৰ্ট বুজি পাবা। পাৰ্ট ওৱান নোচোৱাকৈ পাৰ্ট টু কেতিয়াও নাচাবা। ঠিক আছে, এতিয়া কথাখিনি বুজি পালা যে মুখ্য অক্ষৰ সমান্তৰালভাৱে গ'লে ফকাছৰ মাজেৰে ঘূৰি আহে, আৰু ফকাছৰ মাজেৰে গ'লে মুখ্য অক্ষৰ সমান্তৰালভাৱে ঘূৰি আহে। এতিয়া নাম্বাৰ থাৰ্ড হ'ল, থাৰ্ড নিয়মটো আমি তোমালোকক ক'ব গৈছোঁ। ধৰি লোৱা এইখন এখন আকৌ অৱতল দাপোন, এইখন এখন অৱতল দাপোন, নিশ্চয় দেখি আছা, দেখিছা। এইটো তাৰ মেৰু, এইটো ভাস্কেন্দ্ৰ, এইটো ফোকাস। এতিয়া কেতিয়াবা কি হয়, পোহৰ ৰশ্মিডাল প্ৰথমতে এইফাল দি গ'ল, ছেকেণ্ড এইফাল দি গ'ল, থাৰ্ড, কেতিয়াবাতো পোহৰ ৰশ্মিডাল ভাস্কেন্দ্ৰৰ মাজেৰেও যাব পাৰে। কাৰ মাজেৰে যাব পাৰে, ভাস্কেন্দ্ৰৰ মাজেৰে গৈ দাপোনত পৰিব পাৰে পোহৰ ৰশ্মিডাল। ঠিক আছে, ভাস্কেন্দ্ৰৰ মাজেৰে গৈ যেতিয়া পোহৰ ৰশ্মিডাল দাপোনত পৰিব হা, তেতিয়া ই প্ৰতিফলনৰ পিছত মানে কেতিয়াবা কেনেকুৱা হয়, যিটো পথেৰে যায় সেই পথেৰে উভতি আহিব। তো ভাস্কেন্দ্ৰৰ মাজেৰে গ'লে এই কথাখিনি হ'ব যে ভাস্কেন্দ্ৰৰ মাজেৰে যিডাল ৰশ্মি যাব সেই প্ৰতিফলনৰ পিছত সেই একে পথেৰে উভতি আহিব। মানে এনেকুৱা হ'ব, এইফালেদি গ'ল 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 গ'ল, ইয়াতে খুন্দা খাই সেইটো ৰাস্তাৰে উভতি আহিল। এইটো কেতিয়া হ'ব, যেতিয়া ভাস্কেন্দ্ৰৰ মাজেৰে পোহৰ ৰশ্মিডাল গৈ দাপোনত পৰিব তেতিয়া সেই একে পথেৰে সি উভতি আহিব। এইটো নাম্বাৰ থাৰ্ড ৰুল। এতিয়া নাম্বাৰ ফ'ৰ্থ ৰুলটো আমি চাব গৈছোঁ। এই চাৰিটা নিয়ম জানিলে তোমালোকে ৰশ্মি চিত্ৰ বঢ়িয়াকৈ আঁকিব পাৰিবা। ঠিক আছে, এইখন ধৰা অৱতল দাপোন, এইখন কি দাপোন, অৱতল দাপোন। এইটো হ'ল, এইটো হ'ল তোমালোকৰ মেৰু, হয়, এইটো হ'ল ফোকাছ, চৰি ভাস্কেন্দ্ৰ, এইটো হ'ল ফোকাছ। এতিয়া প্ৰথমতে গ'ল কিহেৰে, মুখ্য অক্ষৰ সমান্তৰালভাৱে গ'ল, ফোকাছৰ মাজেৰে ঘূৰি আহিল, তাৰপিছত ফোকাছৰ মাজেৰে গ'ল মুখ্য অক্ষৰ সমান্তৰালভাৱে ঘূৰি আহিল, হয়, তাৰপিছত ভাস্কেন্দ্ৰৰ মাজেৰে গ'ল, ভাস্কেন্দ্ৰৰ মাজেৰে যাওঁতে যিটো পথেৰে গৈছিল সেইটো পথেৰে উভতি আহিল। তো নাম্বাৰ ফ'ৰ্থ ৰুলটোত কি হ'ব সেইটো অকণমান মনোযোগ দিবা। ফ'ৰ্থ ৰুলটোত হ'ব কি, ধৰি লোৱা মেৰুক কেন্দ্ৰ কৰি পোহৰ ৰশ্মিডাল গৈছে, কাক কেন্দ্ৰ কৰি, টাৰ্গেট কৰি গৈছে, মেৰুক টাৰ্গেট কৰি গৈছে, মেৰুক টাৰ্গেট কৰি যাওঁতে এই এটা কোণ সৃষ্টি হ'ল নহয়, এইটো এটা কোণ সৃষ্টি হ'ল, কাৰ কাৰ মাজত, মুখ্য অক্ষডাল আৰু আপতিত ৰশ্মিডালৰ মাজত এটা কি সৃষ্টি হ'ল, কোণ সৃষ্টি হ'ল। তো যিমান ডিগ্ৰী কোণ কৰি এই ৰশ্মিডাল সোমাইছে তো সিমান কোণ কৰি, একে সমান কোণ কৰি ৰশ্মিডাল প্ৰতিফলিত হ'ব, মানে এই কোণটো আৰু এই কোণটো কি হ'ব, সমান হ'ব। এই চাৰিটাই নিয়ম, মানে অৱতল দাপোনত কেনেকৈ পোহৰ প্ৰতিফলিত হয়, তাৰমানে মুখ্য অক্ষৰ সমান্তৰালভাৱে যদি পোহৰ ৰশ্মি যায় ফকাছৰ মাজেৰে ঘূৰি আহিব, ফকাছৰ মাজেৰে যদি যায় মুখ্য অক্ষৰ সমান্তৰালভাৱে ঘূৰি আহিব, হয়, তাৰপিছত ভাস্কেন্দ্ৰৰ মাজেৰে গ'লে সেইটো পথেৰে ঘূৰি আহিব, তদুপৰি মেৰুক টাৰ্গেট কৰি যদি যায় তেতিয়াহ'লে যিমান ডিগ্ৰী কোণ এইটো উৎপন্ন হ'ব প্ৰতিফলিত ৰশ্মিডালেও সিমান ডিগ্ৰী কোণ কৰি প্ৰতিফলিত হ'ব। এই চাৰিটা নিয়ম তোমালোকে মনত ৰখা, এইখিনি কামত দিব। এতিয়া আমি এই যে নিয়মকেইটা পালোঁ সেইকেইটাৰ ভিত্তিত ৰশ্মি চিত্ৰ অংকন কৰিম, আৰু এইটো এটা দৰকাৰী টপিক হয় যে ৰশ্মি চিত্ৰ আঁকিব আহে তোমালোকৰ মেট্ৰিকত, ৰশ্মি চিত্ৰ আঁকিব দিব। এতিয়া পেজ নাম্বাৰ তোমালোকে চালে গম পাবা, 164ত চালে গম পাবা, লক্ষ্যবস্তুৰ বিভিন্ন স্থানৰ বাবে অৱতল দাপোনে গঠন কেনেকৈ প্ৰতিবিম্ব গঠন কৰে, লক্ষ্যবস্তুৰ স্থানটো বেলেগ বেলেগ জেগাত হ'লে
প্ৰতিবিম্বটো কেনেকৈ গঠন হ'ব, ক'ত গঠন হ'ব, সেই কথাখিনি এতিয়া আমি আলোচনা কৰিম। লক্ষ্যবস্তুৰ স্থানটো বিভিন্ন স্থানৰ বাবে, লক্ষ্যবস্তুৰ স্থানটো বেলেগ বেলেগ হ'লে প্ৰতিবিম্বটো ক'ত ক'ত গঠন হ'ব সেয়া আমি এতিয়া আলোচনা কৰিম। ঠিক আছে, প্ৰথমতে মই লক্ষ্যবস্তুৰ স্থান ইয়াতে তোমালোকে কিতাপখনত চাই ল'বা। লক্ষ্যবস্তুৰ স্থান প্ৰথমতে ক'ত আছে? অসীমত আছে। অসীমত লক্ষ্যবস্তু থাকিলে তাৰ প্ৰতিবিম্বটো ক'ত গঠন হয় সেইটো আমি জানিব লাগিব। এতিয়া লক্ষ্যবস্তু মানে মই যিকোনো বস্তুৰ কথাই কৈছোঁ, যে দাপোনৰ সন্মুখত যি কি বস্তু নাৰাখা কিয় সেইটোৱে হৈ যাব তোমালোকৰ কি বস্তু, লক্ষ্যবস্তু। এতিয়া চাবা, মই দাপোন এখন আঁকিছোঁ, সেইখন অবতল দাপোন। ধৰি লোৱা এইটো তাৰ ভাস্কেন্দ্ৰ, চেণ্টাৰ অফ কাৰ্ভেচাৰ। ইয়াৰ কিন্তু এতিয়া মোক কি লাগিব, ইয়াৰে একদম মাজৰ বিন্দুটো লাগিব দেই। চাবা এইফালেদি এইখিনিত জখমাখত দৰকাৰ হ'ব। মই মুখ্য অক্ষডাল আঁকিলোঁ, স্কেল ব্যৱহাৰ কৰিছোঁ সেইকাৰণে মুখ্য অক্ষডাল আঁকিলোঁ। ঠিক আছে, এইটো হ'ল তোমালোকৰ মেৰু আৰু এইটো হ'ল ভাস্কেন্দ্ৰ। এই মেৰু আৰু ভাস্কেন্দ্ৰৰ একেবাৰে সমাজৰ বিন্দুটো তোমালোকক লাগিব। সেই বিন্দুটোৱে হ'ব কি, ফ'কাছ বিন্দু। ঠিক আছে, সমাজৰ বিন্দুটো কেনেকৈ উলিয়াবা? এইখিনি কিমান আছিলে? 15 15। মই একদম জোখমাখ কৰি একদম মাজত লৈছোঁ, এইটো তোমালোকৰ ফ'কাছ। এইটো অকণমান ইফালে আহিব, এইটো তোমালোকৰ, এইটো একদম জুখি ল'বা, নহ'লে চিত্ৰবিলাক নিমিলিব। তো এইটো হ'ল তোমালোকৰ কি, ফ'কাছ। এতিয়া লক্ষ্যবস্তু ক'ত আছে? লক্ষ্যবস্তু ক'ত আছে? অসীমত আছে। এইফালে ক'ৰবাত আছে আকৌ, এইফালে অসীমত আছে। তো লক্ষ্যবস্তুটোৰ স্থানটো আমি গম পোৱা নাই, সেই লক্ষ্যবস্তুটো ক'ত আছে? অসীমত আছে। ঠিক আছে, এতিয়া অসীমৰ পৰা লক্ষ্য, অসীমত থকা লক্ষ্যবস্তুটোৰ পৰা পোহৰ ৰশ্মি আহিব। হয়, পোহৰ ৰশ্মি অহাৰ আমি নিয়ম পাইছিলোঁ নহয়, যে ধৰি লোৱা এইফালে লক্ষ্যবস্তুটো আছে অসীমৰ পৰা, তাৰ পৰা পোহৰ ৰশ্মি আহি আহি ধৰি লোৱা মুখ্য অক্ষৰ সমান্তৰালভাৱে পোহৰ ৰশ্মি আহিল। কেনেকৈ আহিল? মুখ্য অক্ষৰ সমান্তৰালভাৱে আহিল। আহি তোমালোকে গম পালা যে প্ৰতিফলনৰ পিছত সি কোনফালেদি পাৰ হৈ যাব? প্ৰতিফলনৰ পিছত ফ'কাছৰ মাজেদি পাৰ হৈ যাব। ঠিক আছে, ফ'কাছৰ মাজেদি পাৰ হৈ যাব। এই ফ'কাছৰ মাজেদি পাৰ হৈ গ'ল, এনেকৈ প্ৰতিফলিত হৈ যাব। ঠিক আছে, এতিয়া লক্ষ্যবস্তুটো আছে ক'ত? অসীমত। তাৰ পৰা পোহৰ ৰশ্মিটো এডালে পোহৰ ৰশ্মি আহিব নেকি? নাহে, অসংখ্য আহিব। ঠিক আছে, তো ধৰি লোৱা তলেদি এডাল বান্ধিলোঁ, এইফালে লক্ষ্যবস্তুটো আছে অসীমত আছে, এনেকৈ আহিল, তাৰ পৰা মুখ্য অক্ষৰ সমান্তৰালভাৱে পোহৰ ৰশ্মি আহিল। তো আহি প্ৰতিফলনৰ পিছত এনেকৈ আহি দাপোনত পৰিল, তো সি প্ৰতিফলনৰ পিছত ফ'কাছৰ মাজেদি কি হৈ যাব, পাৰ হৈ যাব। গ'ল, ফ'কাছৰ মাজেদি কি হৈ গ'ল, পাৰ হৈ গ'ল। এইটো ৰুল মতে হৈ গ'ল। তো দুডাল পোহৰ ৰশ্মি অহা নাই, বহুত আহিছে, কিন্তু আমি ৰশ্মি চিত্ৰৰ ক্ষেত্ৰত মাত্ৰ দুডাল ৰশ্মি কনচিডাৰ কৰিলে হৈ যায়। ঠিক আছে, এইটো একদম সহজ হৈ যায়। তেতিয়াহ'লে কিমাননো আৰু আঁকি থাকিবা, হয়নে? তো এতিয়া মুখ্য অক্ষৰ সমান্তৰালভাৱে যিবিলাক ৰশ্মি আহিল সেইবিলাক প্ৰতিফলনৰ পিছত ক'ত লগ লাগিল চোৱা? আমি দুডাল মাত্ৰ আঁকিছোঁ, প্ৰতিফলনৰ পিছত লগ লাগিল ক'ত? ফ'কাছ বিন্দুত লগ লাগিল। ক'ত লগ লাগিল? ফ'কাছত লগ লাগিল, অবতল দাপোনৰ ক্ষেত্ৰত। হয়, এই য'ত লগ লাগিল তাতে কি গঠন হ'ল? প্ৰতিবিম্ব। তাৰমানে এই প্ৰতিবিম্ব, এই অসীমত যিটো লক্ষ্যবস্তু আছিল সেই লক্ষ্যবস্তুটোৰ পৰা পোহৰ আহি দাপোনত প্ৰতিফলিত হোৱাৰ পিছত ফ'কাছত গৈ লগ লাগিল। মানে যিটো বিন্দুত লগ লাগিল, অকল যে ফ'কাছতে লগ লাগিব তেনেকুৱা নহয়, লক্ষ্যবস্তুৰ স্থান বেলেগ হ'লে বেলেগ স্থানতো লগ লাগিব পাৰে। এই ফ'কাছত লগ লাগিল, হয়নে? তাৰমানে প্ৰতিবিম্বটো ক'ত গঠন হ'ল? ফ'কাছত গঠন হ'ল। তোমালোকে এতিয়া চোৱা কিতাপত 164 পেজত লক্ষ্যবস্তুৰ স্থান অসীমত থাকোঁতে প্ৰতিবিম্বৰ স্থান ক'ত হ'ল? প্ৰতিবিম্বৰ স্থান হ'ল, এইখিনি বস্তু মনোযোগ দিবা, প্ৰতিবিম্বৰ স্থান হ'ল ক'ত? এফত। প্ৰতিবিম্বৰ স্থান আমি ক'ত পালোঁ? এফত।
চোৱা এতিয়া প্ৰতিবিম্বৰ কি আহিব আকাৰ প্ৰতিবিম্বটোৰ আকাৰ কিমান হ'ল অসীমত বস্তুটো যিমান কি ডাঙৰ নাথাকক কিয় প্ৰতিবিম্বটোৰ আকাৰটো আমি দেখিলোঁ এটা জাষ্ট বিন্দু আকাৰৰ হৈছে কি আকাৰৰ হৈছে বিন্দু আকাৰৰ হৈছে প্ৰতিবিম্বৰ স্থানটো গম পালোঁ এশ এফত এতিয়া আকাৰটো গম পালোঁ কিমান বিন্দু আকাৰৰ একদম জাষ্ট এটা বিন্দুৰ নিচিনা হৈছে হয়নে নহয় চোৱা এইটো হ'ল এই অসীমত থকা লক্ষ্য বস্তুটোৰ অসীমত যিয়ে কি নাথাকক কিয় সেই বস্তুটোৰ প্ৰতিবিম্ব হ'ল এইটো মানে ডাইৰেক্ট কি হৈছে বিন্দু আকাৰৰ হৈছে ঠিক আছে নিশ্চয় বুজি পাইছা এতিয়া প্ৰকৃতি আৰু এটা বস্তু আহিব প্ৰতিবিম্বৰ স্থান জানিলোঁ আকাৰ জানিলোঁ এতিয়া আমি জানিব লাগিব কি প্ৰতিবিম্বৰ প্ৰকৃতি এতিয়া প্ৰকৃতি কি বস্তু এতিয়া তোমালোকে হয়তো জানা যে প্ৰতিবিম্ব আমাৰ দুই প্ৰকাৰত থাকে এটা সৎ প্ৰতিবিম্ব আৰু এটা হ'ল অসৎ প্ৰতিবিম্ব এতিয়া সৎ প্ৰতিবিম্ব কাক ক'ব অসৎ প্ৰতিবিম্ব কাক ক'ব সেই কথাখিনি অকণমান মনোযোগ দিয়া চে এইখন দাপোন এইখন দাপোন হয়নে দাপোনৰ এনেকৈ দিছোঁ মানে এইটো চাইড ৰং কৰা আছে এইটো চাইড কি কৰা আছে ৰং কৰা আছে তাৰমানে এইখন কি পৃষ্ঠ ৰং কৰা পৃষ্ঠ তাৰমানে এইখিনি দাপোনৰ পিছফাল ন এইটো চাইড দাপোনৰ কি ফাল পিছফাল মানে এইখন যদি দাপোনখন হয় এইটো দাপোনৰ পিছফাল আৰু এইটো কি সন্মুখ ফাল ঠিক আছে তো এইটো আমাৰ সন্মুখৰ ফালটো হৈছে তাৰমানে যিবিলাক প্ৰতিবিম্ব দাপোনৰ ফ্ৰণ্ট চাইডত মানে সন্মুখত গঠন হ'ব এইটোতো পিছফাল এইটো সন্মুখ ফাল তো যিবিলাক প্ৰতিবিম্ব দাপোনৰ সন্মুখত গঠন হ'ব সেইবিলাক প্ৰতিবিম্বক আমি সৎ প্ৰতিবিম্ব বুলি ক'ম কি ক'লোঁ বুজি পালা যিবিলাক প্ৰতিবিম্ব দাপোনৰ ক'ত গঠন হ'ব সন্মুখত মানে ফ্ৰণ্টত গঠন হ'ব সেইবিলাকক আমি কি প্ৰতিবিম্ব বুলি ক'ম সৎ প্ৰতিবিম্ব বুলি ক'ম নিশ্চয় বুজি পাইছা ক'ত গঠন হ'ব লাগিব দাপোনৰ সন্মুখত সেইটো কি প্ৰতিবিম্ব সৎ প্ৰতিবিম্ব নিশ্চয় বুজি পাইছা ঠিক আছে এতিয়া ইয়াৰ প্ৰকৃতিটো হ'ল সৎ আৰু সৎ প্ৰতিবিম্ববিলাক সদায় কি হয় ওলোটা হয় তো ওলোটাটোৰ বিষয়ে মই নেক্সট আকৌ ডিটেইলছত ক্লিয়াৰ কৰি আছোঁ তো তোমালোকে নিশ্চয় এই কথাখিনি বুজি পাইছা তো তোমালোকক কুৱেশ্যনটো কেনেকৈ আহিব চোৱা অৱতল দাপোনত লক্ষ্য বস্তু অসীমত থাকিলে গঠন হোৱা প্ৰতিবিম্বৰ ৰশ্মিচিত্ৰ অংকন কৰা তো এই কথাখিনি ভিডিঅ'টো পজ কৰি তোমালোকে লিখি ল'বা তো নিশ্চয় বুজি পাইছা চোৱা নেক্সট আমাৰ প্ৰতিবিম্বৰ গঠন কৰিব লাগিব ৰশ্মিচিত্ৰৰ দ্বাৰা তো লক্ষ্য বস্তুটো ক'ত ৰাখিব লাগিব চোৱা লক্ষ্য বস্তুৰ স্থান লক্ষ্য বস্তুটো আমি ৰাখিব লাগিব চিৰ বাহিৰত ক'ত ৰাখিব লাগিব চিৰ বাহিৰত চি মানে হ'ল কি ফাৰ্ষ্ট কেন্দ্ৰ তাৰমানে ফাৰ্ষ্ট কেন্দ্ৰৰ বাহিৰত ৰাখিব লাগিব তো নিশ্চয় বুজি পাইছা তো লক্ষ্য বস্তুটো আমি ক'ত ৰাখিম ফাৰ্ষ্ট কেন্দ্ৰৰ বাহিৰত ৰাখিলে তাৰ প্ৰতিবিম্বটো ক'ত গঠন হয় সেই কথাখিনি আমি এতিয়া ভালদৰে চাম ধৰি লোৱা মই ধৰি লোৱা মানে কি আমাক ক'ত ৰাখিব দিছে চিৰ বাহিৰত চে এতিয়া লক্ষ্য বস্তুটো কি হ'ব সেইটোতো কোৱা নাই যে লক্ষ্য বস্তুটো এটা হাতীয়ে হ'ব নে এটা মাখি হ'ব নে এখন বাছ হ'ব নে মানুহ হ'ব নে গাড়ী হ'ব কি একোতো কোৱা নাই ন সেইকাৰণে আমাৰ অসুবিধা হোৱা নাই সুবিধা হৈছে তো আমি যি ইচ্ছা তাকে ল'ব পাৰোঁ তো ঠিক আছে লক্ষ্য বস্তুটো আমি লৈ ল'লোঁ এডাল ৰেখা আকাৰতে লৈ ল'লোঁ ধৰি লোৱা এইটো কি লক্ষ্য বস্তু আৰু লক্ষ্য বস্তুটোৰ নাম দিলোঁ এ বি কি নাম দিলোঁ এ বি এতিয়া এই লক্ষ্য বস্তুটোৰ পৰা এই লক্ষ্য বস্তুটো ইয়াতে ৰাখিলে ইয়াৰ প্ৰতিবিম্বটো ক'ত গঠন হ'ব কেনেকুৱা হ'ব কিমান আকাৰ হ'ব ইয়াৰ প্ৰকৃতি কেনেকুৱা হ'ব সেই কথাখিনি আমি এতিয়া চাব লাগে ঠিক আছে তো এই লক্ষ্য বস্তুটো ইয়াতে ৰাখিছোঁ নহয় ইয়াৰ পৰা কি আহিব পোহৰ ৰশ্মি আহিব এই লক্ষ্য বস্তুটোৰ প্ৰতিটো বিন্দুৰ পৰাই ইয়াৰ পোহৰ ৰশ্মি যাব গৈ কি হ'ব দাপোনত প্ৰতিফলিত হ'ব প্ৰত্যেকটো বিন্দুৰ পৰাই যাব গৈ দাপোনত কি হ'ব প্ৰতিফলিত হ'ব ঠিক আছে এতিয়া আমি ইমানবিলাক ৰশ্মি আঁকি থাকিলেতো নহ'ব মাত্ৰ আমি দুডাল আঁকিম দুডাল ৰশ্মি ইয়াৰ পৰা লক্ষ্য বস্তুটোৰ পৰা আনিম ৰশ্মিচিত্ৰৰ ক্ষেত্ৰত আৰু সেই দুডাল য'ত লগ লাগে তাতেই কি গঠন হ'ব প্ৰতিবিম্ব গঠন হ'ব আগৰ চিত্ৰটোত তোমালোকে গম পালা তো ধৰি লোৱা ইয়াৰ পৰা ইয়াৰ প্ৰত্যেকটো বিন্দুৰ পৰাই
পোহৰ ৰশ্মি যাব মই একদম ইয়াৰে ওপৰৰ বিন্দুটো লৈছো এই বিন্দুটো কনসিডার কৰিলোঁ যে ইয়াৰ পৰা যোৱা পোহৰ ৰশ্মি কেইডাল আমি অংকন কৰিম তো আমাৰ নিয়ম আছিল নহয় মুখ্য অক্ষৰ সমান্তৰালভাৱে যাব পাৰে ফোকাসৰ মাজেৰে যাব পাৰে এনেকুৱা নিয়ম আছিল সে মুখ্য অক্ষৰ সমান্তৰালভাৱে গ'ল কেনেকৈ গ'ল মুখ্য অক্ষৰ সমান্তৰালভাৱে গ'ল গৈ এতিয়া দাপোনত কি হ'ল এনেকৈ গ'ল এডাল ৰশ্মি দাপোনত এতিয়া প্ৰতিফলিত হ'ব প্ৰতিফলনৰ পিছত ই কাৰ মাজেদি ঘূৰি আহিব ফোকাসৰ মাজেদি ঘূৰি আহিব কাৰ মাজেৰে ঘূৰি আহিব ফোকাসৰ মাজেৰে ঘূৰি আহিব আহিলে এইটো ফোকাস বিন্দু সেই বিন্দুটোৰ মাজেৰে কি হ'ল আহি গ'ল মানে ইয়াৰ পৰা বহুত ৰশ্মি যাব এই প্ৰত্যেকটো বিন্দুৰ পৰা এইবিলাক বিন্দুৰ পৰা পোহৰ ৰশ্মি যাব তো কিন্তু ওপৰৰ বিন্দুটোৰ পৰা অহা পোহৰ ৰশ্মি জাষ্ট দুডাল আঁকিম আমি সেইটোৱে ৰশ্মি চিত্ৰ ঠিক আছে তেতিয়া গম পাম ইমানবিলাক আঁকি থকাৰ দৰকাৰ নাই তেতিয়াই গম পাম যে প্ৰতিবিম্বটো ক'ত গঠন হয় ঠিক আছে এতিয়া এইবাৰ আহিল ফোকাসৰ মাজেৰে আহিল কাৰ মাজেৰে আহিল ফোকাসৰ মাজেৰে ফোকাসৰ মাজেৰে আহিল আহি এই ৰশ্মিডাল দাপোনত পৰিল তোমালোকে জানা মুখ্য অক্ষৰ সমান্তৰালভাৱে আহিব পাৰে ফোকাসৰ মাজেৰে আহিব পাৰে হয় এতিয়া ফোকাসৰ মাজেৰে পোহৰ ৰশ্মি যেতিয়া আহি দাপোনত প্ৰতিফলিত হ'ব তো প্ৰতিফলনৰ পিছত সি কেনেকৈ গুচি যাব তো সি সদায় মুখ্য তোমালোকক মই আগতে ক'লোৱে সি সদায় মুখ্য অক্ষৰ সমান্তৰালভাৱে গুচি যাব সেই নিয়মকেইটা বহুত দৰকাৰী কিন্তু মুখ্য অক্ষৰ সমান্তৰালভাৱে কি হৈ যাব পাৰ হৈ যাব চোৱা এডাল মুখ্য অক্ষ ইয়াৰ সমান্তৰালভাৱে পাৰ হৈ যাব এডাল মুখ্য অক্ষ ইয়াৰ সমান্তৰালভাৱে পাৰ হৈ গ'ল ঠিক আছে গ'ল তো যি দুডাল প্ৰতিফলিত ৰশ্মি আছিল প্ৰথম কথাটো মন কৰা প্ৰথমডাল ৰশ্মি এনেকৈ মুখ্য অক্ষৰ সমান্তৰালভাৱে আহি ফোকাসৰ মাজেৰে গ'ল এইটো এক নম্বৰ ৰুল এনেকৈ যায় পোহৰ ৰশ্মিবিলাক অৱতল দাপোনৰ ক্ষেত্ৰত আৰু দুই নম্বৰ ৰুলটো হ'ল যে ফোকাসৰ মাজেৰে আহি প্ৰতিফলনৰ পিছত মুখ্য অক্ষৰ সমান্তৰালভাৱে পাৰ হৈ গ'ল কেনেকৈ পাৰ হৈ গ'ল মুখ্য অক্ষৰ সমান্তৰালভাৱে পাৰ হৈ গ'ল এতিয়া দুডাল প্ৰতিফলিত ৰশ্মিয়ে ক'ত লগ লাগিল ইয়াতে লগ লাগিল হয়নে নহয় এইটো বিন্দুত লগ লাগিল তাৰমানে ওলাই দুডাল ৰশ্মি ওলাইছিল ক'ৰ পৰা এইটোৰ পৰা এইটো বিন্দুৰ পৰা ওলাইছিল হয়নে নহয় প্ৰতিফলনৰ পিছত লগ লাগিল এইটো বিন্দু তাৰমানে এই এই বিন্দুটো আহি গ'ল ইয়াতে ইয়াক এ ডেছ নাম দিলোঁ কি নাম দিলোঁ এ ডেছ নাম দিলোঁ তো এতিয়া এইবিলাক বিন্দুৰ পৰা অহা ৰশ্মিবিলাক এইবিলাকত লগ লাগি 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 যাব ন এইবিলাক বিন্দুৰ পৰা অহা ৰশ্মিবিলাক এনেকৈ লগ লাগি লাগি যাব ইমানবিলাক দেখুৱাই নাথাকোঁ তো লগ লাগি লাগি যায় ইয়াতে কি গঠন হ'ব প্ৰতিবিম্ব গঠন হ'ব তাৰমানে এইটোৱে হ'ল তোমালোকৰ এই লক্ষ্য বস্তুটোৰ কি প্ৰতিবিম্ব এইটো বিন্দুটো কি হ'ব বি ডেছ তো নিশ্চয় বুজি পাইছা মানে কথাটো আকৌ এবাৰ মন কৰা এইটো বিন্দুৰ পৰা অহা ৰশ্মিকেইডাল ইয়াতে এইটো বিন্দুত লগ লাগিল তাৰমানে এই বিন্দুটো এইটো এইটো লক্ষ্য বস্তুৰ ওপৰৰ বিন্দুটো আছিল এইটো প্ৰতিবিম্বৰ ওপৰৰ বিন্দুটো হ'ল একদম প্ৰান্ত বিন্দুটো হ'ল ঠিক আছে তো ঠিক এইদৰে এইবিলাক বিন্দুৰ পৰা অহা এইবিলাকৰ পৰা অহা পোহৰ ৰশ্মিবিলাক এনেকৈ লগ লাগি গৈ ইয়াতে কি গঠন হ'ল প্ৰতিবিম্বটো গঠন হ'ল তো প্ৰতিবিম্বৰ স্থান ক'ত হ'ল চি আৰু এফৰ মাজত তোমালোকে কিতাপখনত চালে ধুনীয়াকৈ গম পাবা তো প্ৰতিবিম্বৰ স্থান এফ আৰু চিৰ মাজত সেই তালিকাখনত ধুনীয়াকৈ আছে প্ৰতিবিম্বৰ স্থান হ'ল এফ আৰু চিৰ মাজত এফ আৰু চিৰ মাজত কাৰ মাজত এফ আৰু চিৰ মাজত তো নিশ্চয় বুজি পাইছা এতিয়া আকাৰটো কি হ'ল চোৱা এইটো আছিল লক্ষ্য বস্তুটো এইটো হ'ল কি প্ৰতিবিম্বটো তো তোমালোকে দেখিছা ইয়াতকৈ অকণমান কি হৈছে সৰু হৈছে ন প্ৰতিবিম্বটো লক্ষ্য বস্তুটোতকৈ অকণমান কি হৈছে সৰু হৈছে আৰু যিবিলাক সৰু হয় সেইবিলাকক আমি সংকুচিত বুলি কওঁ তেনেকুৱা প্ৰতিবিম্বটোক আমি কি প্ৰতিবিম্ব বুলি কওঁ প্ৰতিবিম্বটো অকণমান সংকুচিত হোৱা বুলি কওঁ মানে সি সৰু হৈছে সংকুচিত নিশ্চয় বুজি পাইছা তো আমি আকাৰটো কি ক'ম সংকুচিত কিতাপত চালেও গম পাবা ইয়াতে কি আছে সংকুচিত সংকুচিত হোৱা মানে সৰু হোৱা হয় সংকুচিত হ'ল সংকুচিত ঠিক আছে তো প্ৰকৃতি প্ৰকৃতি কি হ'ব এতিয়া প্ৰকৃতি মানে কি সি সৎ হ'বনে অসৎ হ'ব সেইটো হ'ব তাৰ প্ৰকৃতি এতিয়া মই তোমালোকক কৈছিলোঁ যে প্ৰতিবিম্ব
সৎ প্ৰতিবিম্ব কেতিয়া হয়? যেতিয়া প্ৰতিবিম্বটো দাপোনৰ সন্মুখত হয় তেতিয়া সেই প্ৰতিবিম্বটোক সৎ প্ৰতিবিম্ব বুলি কোৱা হয়। আকৌ যেতিয়া প্ৰতিবিম্বটো দাপোনৰ পিছফালে হয় তেতিয়া তাক অসৎ প্ৰতিবিম্ব বুলি কোৱা হয়। তো এই কথাখিনি তোমালোকে নিশ্চয় বুজিছা, হয়? গতিকে এই প্ৰতিবিম্বটো চোৱা দাপোনৰ ক'ত হৈছে, সন্মুখ, এইটো গোটেই সন্মুখ ফাল, তো সন্মুখত হৈছে। তো গতিকে এই প্ৰতিবিম্বটো নিশ্চয় কি হ'ব, প্ৰকৃতিটো সৎ হ'ব। আৰু ওলোটাটো কিয় হৈছে চোৱা, এই বিন্দুটো আহি ইয়াতে আহি গৈছে, মানে ওলোটি গৈছে, এনেকৈ আছিল লক্ষ্য বস্তুটো, প্ৰতিবিম্বটো এনেকৈ হ'ল। তাৰমানে সৎ প্ৰতিবিম্ববিলাক কি হয়, সদায় ওলোটা হয়। ঠিক আছে, তো তোমালোকে নিশ্চয় বুজি পাইছা আমাৰ দুটা, মই দুটা ৰশ্মি চিত্ৰ আঁকি দিলোঁ। তো ভিডিঅ'টো বেছি দীঘল নকৰোঁ, তো পুনৰ পাৰ্ট থ্ৰী লৈ আহি আছোঁ। গতিকে তোমালোকে বস্তুবিলাক পাৰ্ট পাৰ্টকৈ চাবা। মই ভাবোঁ কথাখিনি তোমালোকে মনোযোগ দিলে বেলেগ একো চোৰ দৰকাৰে নহ'ব। ইয়াতে যদি ভালকৈ মনোযোগ দিয়ে আৰু কিবা বুজি নাপালে কমেণ্টত জনালে হ'ল। আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা, এতিয়াও মানে বহুতে ভিডিঅ'বিলাক পোৱা নাই, ঠিক তেনেকুৱা। তো কোনোবা যদি নতুন আকৌ ছাবস্ক্ৰাইব কৰিবা চেনেলটো, হয়? তো এই কথাখিনি বুজি লোৱা। আকৌ আমি নেক্সট পাৰ্ট থ্ৰীত তাৰ নেক্সট ৰশ্মি চিত্ৰবিলাক লৈ আহিম। এনেকুৱা এনেকুৱা ৰশ্মি চিত্ৰ আকৌ মেট্ৰিকত বহুত আহে। তাৰমানে তোমালোকে ইয়াতে গম পালা যে লক্ষ্য বস্তুটো চিৰ বাহিৰত থাকিলে প্ৰতিবিম্বটো সদায় চি আৰু এফৰ মাজত গঠন হয়। তো নিশ্চয় বুজি পাইছা। তো আজি এৰিছোঁ, ভালদৰে থাকিবা। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাই আছোঁ। পাৰ্টবিলাক চাই থাকিবা, পাৰ্ট ওৱান পাৰ্ট টু এনেকৈ চালেহে বুজি পাবা। তো নমস্কাৰ, ভালদৰে থাকিবা।